লোৱা নহ'ল প্ৰথম দৰমহা, যৌনকৰ্মত লিপ্ত নোহোৱাৰ ফল, অংকিতাক কৰা হ'ল হত্যা। ক'বলৈ ওলাইছো অংকিতা ভাণ্ডাৰীৰ কথা। বিজেপি নেতাৰ পুত্ৰই হত্যা কৰা অংকিতা ভাণ্ডাৰীৰ কথা। উত্তৰাখণ্ডত সংঘটিত এই ঘটনাই ইতিমধ্যে দেশজুৰি লাভ কৰিছে তীব্ৰ চাঞ্চল্য। ঘৰখনৰ আৰ্থিক দুৰৱস্থাৰ জোৰা মাৰিবলৈকে 19 বছৰীয়া অংকিতা ওলাই আহিছিল কৰ্মৰ সন্ধানত, কাৰণ দিন হাজিৰা কৰা দেউতাক আৰু অংগনাবাদী কেন্দ্ৰত কাম কৰা মাকৰ টকাকেইটাৰে নচলে ঘৰ। সেয়েহে ঘৰৰ পৰা ওলাই আহিছিল দ্বাদশ শ্ৰেণীত স্থানপ্ৰাপ্ত আৰু হোটেল মেনেজমেণ্টৰ পাঠ্যক্ৰম সম্পূৰ্ণ কৰা অংকিতা ভাণ্ডাৰী। এগৰাকী মেধাৱী আৰু কৰ্মদক্ষ সাহসী ছোৱালী হিচাপে অতি সোনকালেই অংকিতাই পালে এটি চাকৰি। কিন্তু কেনেকৈ পালে অংকিতাই চাকৰি? ইণ্টাৰনেটত বিচাৰিছিল চাকৰি, গুজৰাটী বন্ধুৱে কৰিছিল সহায়। এনেকৈ চাকৰি এটা যোগাৰ কৰি যোৱা 28 আগষ্টত ঋষিকেশলৈ বুলি ঘৰৰ পৰা ওলাই আহিছিল অংকিতা, কাৰণ 1 ছেপ্টেম্বৰত যোগদান কৰিব লাগিব চাকৰিত। সেই অনুসৰিয়ে 1 ছেপ্টেম্বৰত অংকিতাই ৰিচেপশ্যনিষ্ট হিচাপে যোগদান কৰে ঋষিকেশৰ বনতৰা ৰিজৰ্টত। কিন্তু বিজেপিৰ নেতা বিনোদ আৰ্যৰ পুত্ৰ পুলকিত আৰ্যৰ মালিকানাধীন এই ৰিজৰ্টখনেই যে অংকিতাৰ বাবে মৃত্যু কঢ়িয়াই আনিব পাৰে সেই কথা কোনে জানিছিল? কিন্তু সেই কথাই সঁচা হ'ল। চাকৰিত যোগদানৰ 20 দিনৰ পাছত অংকিতাৰ ওলাল মৃতদেহ। কাৰ্যত এমাহৰ ৰিজৰ্টখনত চাকৰি কৰিব নোৱাৰিলে সহজ সৰল অংকিতাই, মৃতদেহলৈ ৰূপান্তৰ হ'ল অংকিতা ভাণ্ডাৰী। চাকৰিৰ প্ৰথম দৰমহাৰে ঘৰখনক কিবা এটা দিম বুলি ভাবি থকা সপোনো চুৰমাৰ হৈ গ'ল। ৰিজৰ্টৰ মালিক পুলকিত আৰ্যই অংকিতাক যৌন কৰ্মত লিপ্ত হ'বলৈ দিয়া নিৰ্দেশ নমনাৰ বাবেই যে অংকিতাক হত্যা কৰা হ'ল সেই কথা ইতিমধ্যে দিনৰ পোহৰৰ দৰে স্পষ্ট হৈ পৰিছে। পিছে ক'ৰ পৰা আহিছিল অংকিতা ভাণ্ডাৰী? উত্তৰাখণ্ডৰ অতি পিছপৰা এখন গাঁও, নাম ডুব শ্ৰীকুট গাঁও, যিখন গাঁৱৰ বৰ্তমান জনসংখ্যা হ'ল 50 জন। অতি দুৰ্গম বাট পথৰ বাবে গাঁওখনলৈ নচলে গাড়ী, সেয়েহে যাব লাগে খোজকাঢ়ি। পাহাৰীয়া লুংলুঙীয়া বাটেৰে যাব লাগে অংকিতাৰ ঘৰলৈ, মাজে মাজে আকৌ বৈ অহা পানী ফালিও যাব লাগে। চৌদিশে ঘন জংঘলৰ মাজত বাঘ ভালুক আদি জন্তু ওলায়। এনে পৰিৱেশৰ মাজতেই গাঁওবাসীয়ে জীৱন নিৰ্বাহ কৰি আহিছে। এনে পৰিৱেশতে ডাঙৰ দীঘল হৈ ঘৰখনৰ বাবে কিবা এটা কৰাৰ সপোন দেখিছিল অষ্টাদৰ্শী অংকিতাই। সেয়ে ঘৰখনৰ পৰা ওলাই গৈছিল মেধাৱী অংকিতা ভাণ্ডাৰী। কিন্তু অংকিতাৰ সপোন নিমিষতে মাটিত মিহলাই দিলে পুলকিতাৰ্যই। যৌন কৰ্মত লিপ্ত নহওঁ বুলি কোৱাৰ বাবেই হত্যা কৰা হ'ল অংকিতা ভাণ্ডাৰী। এই সন্দৰ্ভত অংকিতাই নিজৰ বান্ধৱীক জনাইছিল যে লাগিলে দুখীয়া হৈয়ে মৰিম, তথাপি এনে কাম নকৰোঁ, 10,000 টকাৰ বাবে নিজৰ দেহ বিক্ৰী নকৰোঁ। অংকিতা ভাণ্ডাৰীৰ হত্যাৰ ঘটনাই এতিয়া দেশৰ ৰাজনীতিত হাহাকাৰ লগাইছে। বিজেপিৰ নেতা বিনোদ আৰ্যৰ পুত্ৰ তথা ৰিজৰ্টখনৰ মালিক পুলকিত আৰ্যই অংকিতাক হত্যা কৰা বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে অংকিতাৰ পৰিয়ালে। কিন্তু ডাঙৰ প্ৰশ্নটো হ'ল, ন্যায় পাবনে অংকিতা ভাণ্ডাৰীয়ে, ন্যায় পাবনে অংকিতাৰ দুৰ্ভগীয়া পৰিয়ালটোৱে?